Rangia jam, gom na pa kaya pa mga dekha to now kitla ki রাখিবি যতনেৰে আগুনক মোৰ বতাহে উৰুৱাব মন নাযাবি থৈ ফাগুনক দুমুজা মোৰে কাষত খেলি মেলি সেন্দুৰীয়া বুকু জেলাজ বনৰীয়া ফুলবোৰ যেনটোৰ তাৰে কাছং সাতুৰঙিৰাম ধেনু সৰু সৰু কথাবোৰ এইখন চিনেমা হলৰ নাম হৈছে দিলাইত গ'ল্ড চিনেমা হল এতিয়া বন্ধ আছে কৰোণাৰ বাবে কেতিয়াবা আহিম চিনেমা চাব কমল আৰু মই আপোনালোকে দেখা পোৱা আৰু আমি কি চিনেমা চাম দেখাই দিম এতিয়া আমি বেলেগ এটা কামত আহিছোঁ তাৰপিছত আমি কিবা কিবি দেখাম তো চাই যাব কথা সৰু সৰু কথাবোৰ পাহে পাহে আঁকিলো পথৰুৱা বাটতে মোৰ প্ৰিয়া গাইছ এনেকুৱা এই কমল আৰু মই ৰঙিয়া ষ্টেচন পাই গ'লোঁ চাব পাৰে তো যিমান পাৰোঁ দেখাম ৰঙিয়া ষ্টেচনটো আৰু গম নাপাওঁ কি দেখাওঁ কাৰণ এনে আহিলোঁ ফুৰিব ৰঙিয়াত তো কিমান কি বাৰু দেখাম তো কণ্টিনিউ কৰি চাব আৰু এইবিলাক মজা কৰি চব দেখাই চাব বাতৰুৱা মন হেঁপাহৰ লাগি লাগি উতনুৱা মন দাপোনত কাকে দেখি আজি পাগল মন হিয়াতে সাঁচি থলো গধূলি মগন ৰাখিবি যতনেৰে আগুনক মোৰ বতাহে উৰুৱাব মন নাযাবি থৈ ফাগুনক দুমুজা মোৰে কাষত খেলি মেলি সেন্দুৰীয়া বুকু জেলাজ বনৰীয়া ফুলবোৰ যেনটোৰ গাইজ এইটো জেগাত আহি মজা লাগিছে ষ্টেচনটো মই ইয়াত বহুত আগতে আহিছিলোঁ চেন্নাইত এবাৰ গৈছিলোঁ 2011ত তো তেতিয়া আহিছিলোঁ আৰু তেতিয়াৰ পৰা অহা নাছিলোঁ আজি এইটো বহুত ভাল লাগিছে এইবিলাক চাৰিওফালে ফুলনি ফুলনি আৰু এইটো ষ্টেচন ভিতৰত এতিয়া যোৱা এলাও নাই চাগে বন্ধ হৈছে আৰু যাব আমি ট্ৰাইও কৰা নাই এতিয়া কমল গাইজ আপোনালোকক ৰঙিয়া ষ্টেচন দেখাই দিলোঁ প্ৰায়খিনি যিমান পাৰোঁ কভাৰ কৰিছোঁ আৰু এতিয়া এটা বেলেগ জেগাত যাম ক'ত যাব গম পাব আৰু এতিয়া কমল এতিয়া আমি ইয়াৰ পৰা যাম বেলেগ এটা জেগাত যাম তো ক'ত যাম গম পাই যাব ব্লগ মোৰ প্ৰিয়া সাধু কথা সৰু সৰু কথাবোৰ পাহে পাহে আঁকিলো পথৰুৱা বাটতে মোৰ প্ৰিয়া গাইজ এতিয়া এটা জেগা পালোঁ ইকো পাৰ্ক চবে দাউৰি আছে এখন গম নাপাওঁ চাওঁ দেখাই আছোঁ বোলো এইফালে বোলক
চিকুণ হেঁপাহবোৰ গতি মালি আশাবোৰ সুহুৰিতে বকুল গধূলি কবিতা জোনাকীৰে জাকে থৈ আহে মুৰাহীনক তোৰ কাষতে গাইছে এইখন পাৰ্কৰ নাম ইকো পাৰ্ক মানে ইয়াত ইভিনিং ৱাক আৰু মৰ্ণিং ৱাক কৰা হয়তো দেখিব পাইছে মানুহবিলাকে দাউৰি আছে বা এনেকুৱা তো চাব পাৰে এইবিলাক বহুত মানুহ ইয়াত ইভিনিং ৱাক কৰিব আৰু মৰ্ণিং ৱাক কৰিব আহিবলৈ চাব পাৰে কি ডাঙৰ মানে এতিয়া পুখুৰী বহুত ঠাণ্ডা হাৱা আহি থাকে আৰু এইবিলাকে চাব পাৰে আৰু আমাৰ গাঁৱত যদি এনেকুৱা থাকিলে মই সদায় মৰ্ণিং ৱাক আৰু ইভিনিং ৱাক কৰিলোঁ মানে ধুনীয়া এটা বতাহ দি থাকে আৰু ইয়াত দাউৰিলে ইমান সেই নাপায় আৰু এতিয়া যে মই ইয়াত বহুত ধুনীয়া বতাহ দি আছে তো মৰ্ণিং ৱাক আৰু ইভিনিং ৱাক কৰিব আহি সিহঁতি অহাৰ কাৰণে সিহঁতি বহুত বেছি ভাল তো দেখিব পাইছে তো গাইছ এতিয়া ইয়াৰ পৰা যাওঁ তো গাইছ এতিয়া ইকো পাৰ্কৰ পৰা এতিয়া আমি যাওঁ তো ব'লক আৰু এইখন পাৰ্ক ৰঙিয়া ষ্টেচনৰ ওচৰতে আছে দাপোনত কাকে দেখি আজি পাগল মন হিয়াতে সাঁচি থলো গধূলি মগন ৰাখিবি যতনেৰে ফাগুনক মোৰ বতাহে উৰুৱাব মন গাইজ ফাইনেলি বাজাৰ ইণ্ডিয়া শ্বপিং মল পাই গৈছোঁ এবাৰ যাওঁ তো ব'লক বহুত ডাঙৰ শ্বপিং মল তো ব'লক গাইজ কথাটো মানে হৈছে যি কমলে মানে ডিব্ৰুগড় যাব আৰু সেইকাৰণে অলপমান কাপোৰ কিবা কিবি কিনি লৈ বোলে তো নকলোঁ গাইজ বাজাৰ ইণ্ডিয়া ইয়াত আছে বনৰীয়া ফুলবোৰ যেন তোৰ তাৰে কাছং খাটো ৰঙিৰাম ধেনু সৰু সৰু কথাবোৰ পাহে পাহে আঁকিলো পথৰুৱা বাটতে মৌ প্ৰিয়া সাধু কথা সৰু সৰু কথাবোৰ পাহে পাহে আঁকিলো পথৰুৱা বাটতে মৌ প্ৰিয়া সাধু কথা গাইজ আন্ধাৰ হৈ গ'ল এতিয়া ৰঙিয়াতে আছোঁ এতিয়া যাম পেট্ৰল ভৰাব আহিছোঁ পেট্ৰল ভৰাই কিবা খাম খাই পেলাই যাম এতিয়া পেট্ৰল ভৰাই আছে কমলে তো গাইজ ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিলোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চবখিনি কৰি দিব আৰু কমলৰ চেনেলৰ লিংকটো ডেছক্ৰিপশ্যন থাকিব তো আপোনালোকে এবাৰ চেক কৰি ল'ব আৰু গেমিং চেনেল হয় তো চাব পাৰে আৰু আজিলৈ এৰিলোঁ